মই বিশ্বাস কৰোঁ যে অপৰাধীৰ কোনো জাত নাই, কোনো ধৰ্ম নাই, কোনো ভাষা নাই। অপৰাধী অপৰাধীয়ে এই অপৰাধীসকলক প্ৰত্যেকখন সমাজে, সেই অপৰাধী যিখন সমাজৰ পৰা প্ৰতিনিধিত্ব কৰে সেইখন সমাজৰ সেইটো দায়িত্ব যে সেই সমাজে সেই সেই এনেকুৱা ধৰণৰ অপৰাধ যাতে কেতিয়াও হ'ব নোৱাৰে তাৰ কাৰণে সমাজ সকলো একলগ হৈ পেলাই উঠি পৰি লাগি এই অপৰাধমূলক যিটো মনোভাৱ বা প্ৰৱণতা সেইটো নিৰ্মূল কৰাটো দায়িত্ব সকলোৰে। মই বিশ্বাসেই কৰিব পৰা নাই যে ইয়াত ধিঙৰ দৰে অঞ্চলত মই যেতিয়া ইয়াৰ প্ৰতিবাদস্থলীত আহি পেলাই ইয়াত যিসকল যুৱতীসকল যিসকল নাৰী যিসকল মহিলা আছে তেওঁলোকে মোক কৈছে যে তেওঁলোকে কিবা এটা কাৰণে ইয়াত নিজকে বৰ অসুৰক্ষিত অনুভৱ কৰে। সেইটো আমাৰ সকলোৰে বাবে কলংক। এনেকুৱা ধৰণৰ অসুৰক্ষিত পৰিৱেশ আমি দূৰ কৰিব লাগিব। আৰু যিটো ঘটনা হৈ গ'ল সেই ঘটনা কেৱল দুৰ্ভাগ্যজনক নহয়, কেৱল ভৰ্তসনাতে ইয়াত সামৰি থ'লে নহ'ব। ইয়াত যিটো অপৰাধী আছে অপৰাধীক কৰায়ত্ব কৰিব লাগিব পুলিচে। আৰু যি দুজন ক'ৰবাত সাৰি গৈছে বুলি কৈছে তেওঁলোকে জানিব, পুলিচে জানিব। কিন্তু পুলিচে যাতে অতি তৎপৰতাৰ সৈতে অবিলম্বে এই বাকীকেইজন অপৰাধীবোৰ যাতে কৰায়ত্ব কৰা হয় আৰু কঠোৰতম শাস্তি যাতে দিয়ে এই বিষয়ে কোনো ধৰণৰ কেতিয়াও আপোচ কৰাৰ ক্ষেত্ৰত মই নাই। মই সকলো ক্ষেত্ৰতে ইয়াত সম্পূৰ্ণভাৱে মই বিচাৰিছোঁ যে এই কঠোৰতম শাস্তি প্ৰয়োগ কৰা হওক আৰু এটা দৃষ্টান্তমূলক শাস্তি প্ৰয়োগ কৰা হওক। আৰু লগতে এইটো কথাও কৈছোঁ যে গোটেই চাৰিওফালে যিটো এনেকুৱা ধৰণৰ ধৰ্ষণৰ ঘটনা ঘটিছে চাৰিওফালে যেন একেবাৰে উজান পৰিছে তেনেকুৱা ধৰণৰ গোটেই ভাৰতবৰ্ষতে সৌসন্ধান কলিকতাত হৈছে, এখন মেডিকেল কলেজত এগৰাকী যুৱতী ডাক্তৰ হৈছে, বেলেগ বেলেগ জেগাত হৈছে, ভাৰতবৰ্ষৰ বিভিন্ন জেগাত, অসমতো চাৰিওফালে ঘটনা হৈছে। মই বিশ্বাস কৰোঁ যে অপৰাধীৰ কোনো জাত নাই, কোনো ধৰ্ম নাই, কোনো ভাষা নাই। অপৰাধী অপৰাধীয়ে এই অপৰাধীসকলক প্ৰত্যেকখন সমাজে, সেই অপৰাধী যিখন সমাজৰ পৰা প্ৰতিনিধিত্ব কৰে সেইখন সমাজৰ সেইটো দায়িত্ব যে সেই সমাজে সেই সেই এনেকুৱা ধৰণৰ অপৰাধ যাতে কেতিয়াও হ'ব নোৱাৰে তাৰ কাৰণে সমাজ সকলো একলগ হৈ পেলাই উঠি পৰি লাগি এই অপৰাধমূলক যিটো মনোভাৱ বা প্ৰৱণতা সেইটো নিৰ্মূল কৰাটো দায়িত্ব সকলোৰে আৰু আমাৰ সকলোৰে দায়িত্ব। আমিও জনপ্ৰতিনিধি হিচাপে সাৰি যাব নোৱাৰোঁ, আমাৰ দায়িত্ববোৰ আমি অধিক দায়িত্বশীলতাৰে কঠোৰতম আইন আনি পেলাই মানুহ ভাৰতবৰ্ষৰ মানুহক, অসমৰ মানুহক, প্ৰত্যেকটো বৰ্গৰ মানুহক, প্ৰত্যেকটো জাতি ধৰ্ম ভাষা সকলো মানুহকে আমি সুৰক্ষাৰ যিটো পৰিৱেশ যাতে কোনো ধৰণৰ ভয় আৰু শংকাত থাকিব নালাগে সেই তেনেকুৱা ধৰণৰ এটা পৰিৱেশ আমি অনাটো আমাৰ দায়িত্ব। আৰু মই সেইকাৰণে চৰকাৰ কৈছোঁ, চৰকাৰটো আটাইতকৈ ডাঙৰ দায়িত্ব, গতিকে চৰকাৰক মই কৈছোঁ যে এই ক্ষেত্ৰত কোনো ধৰণৰ আপোচ কৰাৰ প্ৰশ্ন উঠিব নোৱাৰে। আৰু ময়ো এটা কথা ৰাইজক প্ৰতিশ্ৰুতি দিছোঁ, মই কেতিয়াও কোনো ক্ষেত্ৰতে এনেকুৱা ধৰণৰ অপৰাধজনক ঘটনা অপৰাধীৰ লগত বা অপৰাধ প্ৰৱণতা থকা অঞ্চলত মই কেতিয়াও কোনো ৰাজনৈতিক দৃষ্টিভংগীৰে কেতিয়াও কাম নকৰোঁ। মই নিৰপেক্ষভাৱে সদায় সবলভাৱে এই অপৰাধ কৰা লোকৰ বিৰুদ্ধে মই ব্যৱস্থা ল'বৰ কাৰণে আগতেও লৈছোঁ, ভৱিষ্যতেও ল'ম। আৰু সাধাৰণ মানুহক সুৰক্ষা দিবৰ কাৰণে মই উঠি পৰি সকলো ক্ষেত্ৰতে মোৰ দায়িত্বৰ পৰা মই কেতিয়াও হাত সাৰি নাযাওঁ এই প্ৰতিশ্ৰুতি।